জোনা কে দিয়া আকাশী খবর, তুমি নু দেখানে নে দেখা কুয়া, উহাহে দিয়া তোমারে খবর, তুমি নু জানানে নে জানা কুয়া, উজাগরি দাররু আলো হুয়া বরণ, তুপা তুপে সুমি বহি অভিমানী মন, ধারাহার প্রণয়রে গুনগুনানি বরষুণ নামিছে নামিব দিয়ানা, জোনাকু গলিছে গলিব দিয়ানা, বরষুণ নামিছে নামিব দিয়ানা, দুচকু গলিছে গলিব দিয়ানা। মই তোক এনেকৈ চাই থাকিব নোৱাৰোঁ, বল তোক অর্ণবাবুর ওসরলে লই যাও, বল বল বল, তই তাক সব কথা কই দিবি। রসুন র, তুই এটা তলে যাব না লাগে, হুলস্থুলব কমি বলে দে। কথা তো হইছে নকি, উড়াই অমুদার লগত এনে কি কিয় কাজা করিছে? তুমি বলে ধরা ব্যবসায় বসাবলে হলে রিয়া আর মোর বিয়া হব লাগে। এই শর্ত আপনার রিয়ার পড়িলে দিছিল নহয় জানো? দিছিল না নাই? আপনি আর ইমান অদ্ভুত কথাবর মোক নকব, রিয়া আর অর্ণবর বিয়া কিন্তু হবই লাগিব, সাব যাতে এইবার একো খেলি মেলি নহয়। মই মোর রিয়া হেরাব নয়, কই দিল কিন্তু আপনার মা কি হল, তুমি হওয়ার পর উঠি আহিলে যে? নাই, ফোন এটা আহিছিল সেকারণে উঠি আহিছিল। ইমান রাতে কোনে ফোন করলে, কিবা হল নাকি? কি হল মা, তুমি একো নোকোয়া কিয়? কোনে ফোন করলে আর কি কলে? একো নোকোয়া কিয় মা, কোয়াশন কি লুকোয়েছে? মই তোমার পর একো লুকোয়া নাই, অতনু বড়ুয়াই ফোন করেছিল। কি কলে কোয়া মা, কি কলে? অর্ণবে বোলে ঘর এরি করবলে গুছি গেছে। কি কিন্তু হে গোল কলে? অর্ণবদা, ইমান রাতিখন আপনি ইয়ালে কিয় আহিছে? কাইলৈ আপনার বিয়া,
এই সময়ত আপনি মোর ওসলে অহাটো বহুত বেয়া কথা। আপনি যাওক। রবা, তুমি এনেক পলাই যাব নোৱাৰা। আৰু শুনা, মই তোমাৰ ওচৰত এনেই চখ ধা নাই, কথা আছে মোৰ তোমাৰ লগত। কিন্তু মোৰ আপোনাৰ লগত কোনো কথা নাই, তাৰোপৰি আপুনি মদ খাই আহিছে। অ, খাইছো মই মদ, কিন্তু এইবোৰ কৰিবলৈ কোনে বাধ্য কৰালে? তুমি। মই মই কেতিয়া আপোনাক মদ খাবলৈ কৈছিলোঁ? মিছাতে আপুনি মোক কিয় দোষাৰোপ কৰিছে? অনবদা, আপুনি এতিয়াই গুচি যাওক। কেনেবাকৈ আপুনি ইয়ালৈ অহা বুলি গম পালে? কোনে? তোমাৰ বয়ফ্ৰেণ্ড নে? ই গম পালে নিশ্চয় তোমাৰ লগত সম্পৰ্ক ছেট কৰিব ন? জানে যদি আপুনি ইয়াত কিয় ৰৈ আছে, গুচি যাওক। এই যে তোমাৰ বয়ফ্ৰেণ্ড, সি কেতিয়া জন্ম পালে? মোকতো তুমি এদিনো তাৰ বিষয়ে কোৱা নাছিলা। তুমি তো মোক বন্ধু বুলি মাতিছিলা, আৰু এইটো জানিছিলা যে মই তোমাক ভাল পাওঁ। কিন্তু তথাপিও তুমি তোমাৰ বয়ফ্ৰেণ্ডৰ কথা এবাৰো নকলা। মই এই বিষয়ে কিবা ক'ব লাগিব বুলি ভবাই নাছিলোঁ। এনেও বিয়া হ'লেতো গম পালেইহেঁতেন। আচ্ছা, বিয়া কেতিয়া তোমাৰ? চাওক অৰ্ণৱদা, মোৰ ব্যক্তিগত জীৱনৰ বিষয়ে মই এতিয়া কাকো ক'ব নিবিচাৰোঁ। কেনেকৈ ক'বা তুমি? কিবা থাকিলেহে ক'বা। তুমি কি ক'লা? তোমাৰ ব্যক্তিগত জীৱন? তোমাৰ ব্যক্তিগত জীৱনত কেৱল মই আছো, মই, তাৰ বাহিৰে আন কোনো নাই। আৰু তুমি কি ভাবিছিলা? তুমি নাটকৰ ওপৰত নাটক কৰি যাবা আৰু মই একো গমেই নাপাম। তোমাৰ চকুত মই বুৰ্বক নে অন্ধ? দেৱজানী, বহুদল তোমাৰ নাটক। এইবোৰ আপুনি কি কৈ আছে? মই একো নাটক কৰা নাই। বাস, আৰু একো কথা নক'বা তুমি। আৰু তুমি কি ভাবিছিলা? তোমাক মোৰ দেউতাই মোৰ জীৱনৰ পৰা আঁতৰি যাব ক'ব আৰু মই একো গমেই নাপাওঁ? দেউতাৰ কথাত পৰি তুমি প্ৰেমৰ অভিনয় কৰিলা, মই কিয় দিব যায়? মই কিয়? আপুনি ঘৰলৈ যাওক অৰ্ণৱদা, কাইলৈ আপোনাৰ বাবে এটা ডাঙৰ দিন, সকলোৱে আপোনাৰ বাবে বাট চাই আছে। আৰু ৰিয়া বাইদেউ, বাদ দিয়া তুমি ৰিয়াৰ কথা, তুমি তোমাৰ কথা কোৱা। কোৱা, তুমি মোক ভাল পোৱা নে নোপোৱা? কিন্তু যি ক'বা সঁচা ক'বা। মোক আপোনাৰ ক্ষমা প্ৰাৰ্থনা নালাগে, মোক কেৱল অৰ্ণৱক লাগে, অৰ্ণৱক। নিশ্চয় চলিহা, ক'ৰ পৰা দিম আমি অমুক? সি আমাকে এৰি গুচি গ'ল। অমুৰ আশা বাদ দিয়ক, সি আমাৰে নহ'ল যেতিয়া ৰিয়াৰ কেনেকৈ হ'ব? কোৱা, তুমি মোক ভাল পোৱা নে নোপোৱা? কিন্তু যি ক'বা সঁচা ক'বা। ইয়াত সঁচা মিছা কি আছে? মই আপোনাক ভাল নাপাওঁ আৰু ইয়াই সঁচা। এইটোৱে যে তুমিও পাগলৰ দৰে ভাল পাওঁ, সঁচা এইটোৱে যে মোৰ দৰে তুমি মোক চিঞৰি চিঞৰি ভাল পোৱাৰ কথা ক'ব বিচাৰ, কিন্তু ক'ব নোৱাৰা,
সঁচা এইটোৱে যে মোৰ লগত তুমি অনাগত দিনবোৰ পাৰ কৰিব বিচাৰা, সেইটো ভয় কৰা। মোৰ আৰু দেউতাৰ সম্পৰ্কৰ কথা চিন্তা কৰি নিজৰ ভালপোৱা বিসৰ্জন দিব বিচাৰা তুমি। কিন্তু এবাৰ ভাবিছোঁ, মোৰ অবিহনে তুমি জানো এতিয়া সুখী হ'ব পাৰিবা, পাৰিবা তুমি মোক পাহৰিব, মই না তোমাৰ অবিহনে সুখী হ'ব পাৰিম, না তোমাক পাহৰিব পাৰিম। এতিয়া কোৱা কোৱা, এতিয়া মই কি কৰোঁ? বৰুৱা, মই এতিয়া সেইবোৰ একো নাজানো। আপুনি যেনেকৈয়ে নহওক অৰ্ণৱক ঘূৰাই আনক, কাইলৈৰ ভিতৰত অৰ্ণৱ আৰু ৰিয়াৰ বিয়া হ'বই লাগিব। বৰুৱানী, কি হ'ল, আপুনি মুখেৰে একো মতা নাই যে? এই মাজৰাতিখন মই ইয়াত ধেমালি কৰিবলৈ অহা নাই। অ' ৰ'বচোন, কেনেবাকৈ বিয়াখন নহ'বৰ বাবে আপুনি তাক লুকুৱাই থোৱা নাইতো। এইবোৰ আপুনি কি কথা কৈছে? আৰু মিছাতে মোৰ মাক আপুনি কিয় ব্লেম দিছে? দাদাক আমি নাইকিয়া কৰা নাই। কিনি যি ছাৰ দেউতাৰ লগত কাজিয়া কৰি ঘৰৰ পৰা ওলাই গৈছে, আৰু এই বিয়াখন কেৱল আপোনালোকে নহয় আমি হোৱাটো বিচাৰিছিলোঁ। আপোনালোকৰ মনত যিমান চিন্তা, ঠিক আমাৰ মনতো সেই একে চিন্তা। তেন্তে ৰ'বা মা, তুমি ইমান অধৈৰ্য কিয় হৈছা? এনেকৈ চিঞৰ বাখৰ বা হুলস্থুল কৰি কোনো সমস্যাৰ সমাধান নহয়। এই সমস্যাৰ সমাধান আমি আলোচনা আৰু বুজাপৰাৰ মাজেৰে কৰিব লাগিব। মই আপোনালোকক কি ক'ম কি বুজাম একো ভাবিয়েই পোৱা নাই। আজি মই খুব লজ্জিত। আচলতে যি হ'ল তাৰ বাবে সম্পূৰ্ণ দোষী মই, কাৰণ এই বিয়াৰ কথা মই আপোনালোকক দিছিলোঁ। কিন্তু মই এতিয়া ক্ষমাৰ যোগ্য নহয়, তথাপিও মই আপোনালোকক কওঁ। বৰুৱা, মোক আপোনাৰ ক্ষমা প্ৰাৰ্থনা নালাগে, মোক কেৱল অৰ্ণৱক লাগে, অৰ্ণৱক। মিষ্টাৰ চলিহা, ক'ৰ পৰা দিম আমি অমুক? সি আমাকে এৰি গুচি গ'ল। অমুৰ আশা বাদ দিয়ক, সি আমাৰে নহ'ল যেতিয়া ৰিয়াৰ কেনেকৈ হ'ব? বৰুৱা, তাৰমানে এইবাৰো আপুনি আমাৰ জীৱনৰ লগত খেলিলে? কি বুলি ভাবিছে, কি বুলি ভাবিছে আপোনালোকে আমাক? ইমান থাৰ্ড ক্লাছ কাম কিছুমান কৰিব পাৰে আপোনালোকে? মোৰ বাবে আপুনি আৰু কাকো আঘাত দিয়াৰ প্ৰয়োজন নাই। আকৌ এবাৰ ৰিয়া বাইদেউক মোৰ বাবে কষ্ট নিদিব, পাপে চুব আপোনাক। মই পাপ আৰু পুণ্যক বিশ্বাস নকৰোঁ, মই কেৱল মোৰ প্ৰেমক বিশ্বাস কৰোঁ। আৰু তুমি বাৰে বাৰে ইয়াৰ কথা কিয় কৈ আছা তুমি জানাই? মই একো নাজানো, আৰু ৰিয়া বাইদেউৰ কথাও মই কৈ থকা নাই। অঁ, মই নাটক কৰাটো সঁচা, কিন্তু মইতো আপোনাক ৰিয়া বাইদেউক বিয়া কৰাবলৈ কোৱা নাছিলোঁ, আপুনিহে। সেইদিনা তোমাক আন কাৰোবাৰ লগত দেখি মই পাগল হৈ গৈছিলোঁ, কি কৰিম কি নকৰিম মই একো ভাবিব পৰা নাছিলোঁ, আৰু শেষত উপায়বিহীন হৈ মই জানিছিলোঁ আপুনি এদিন নহয় এদিন মোক বিচাৰি আহিবই, আৰু সেইটো মোৰ বিশ্বাসো আছিল। কিন্তু ইমান সোনকালে যে আহিব মই কেতিয়াও ভবা নাছিলোঁ। আপোনাৰ সিদ্ধান্ত আপুনি আপোনাৰ লগতে ৰাখক। মই বুজি পাই গ'লোঁ, বিয়া মানে আপোনাৰ কাৰণে এখন খেল। মোৰ ছোৱালীয়ে অৰ্ণৱক ভাল পায়, সেইকাৰণে অৰ্ণৱৰ লগত তাইক মই বিয়া দিব খুজিছিলোঁ। কিন্তু এতিয়া অৰ্ণৱ নাই বুলি মই তাইক যাৰে তাইৰ লগত বিয়া দিমনে?
অর্ণবর আশা আমি নকরাই ভাল। মই ভাবিছো আপোনালোকর যদি আপত্তি নাই তেন্তে রিয়ার বিয়াখন মই অভির লগত হওয়াটো বিচারিছো। আর কাইলৈ দেউতা আপনি এইবোৰ কি কৰিব লৈছে? মই মোৰ মনৰ কথা কৈছো আৰু তই ইয়াৰ বিৰোধিতা কৰিবলৈ চেষ্টা নকৰিবি। ভাবি চিন্তি এই সিদ্ধান্ত লৈছো। কিন্তু দেউতা তই এতিয়া একো মাত নামাতিবি। কিন্তু বৰুৱা অভিয়ে ইয়াত মাত নামাতিলেও মইতো মাত মাতিব লাগিব। আপোনাৰ সিদ্ধান্ত আপুনি আপোনাৰ লগতে ৰাখক। মই বুঝি পাই গলো বিয়া মানে আপনার কারণে এখন খেল। মোর ছোৱালীয়ে অর্ণবক ভাল পায়, সেই কারণে অর্ণবর লগত তাইক মই বিয়া দিব খুজিছিল। কিন্তু এতিয়া অর্ণব নাই বুলি মই তাইক যারে তাইৰ লগত বিয়া দিমনে? আপুনি কি বুলি ভাবিছে আমাক? মিসেস সলিহা, মই যারে তাইৰ লগত বিয়াৰ বিয়া পতাৰ কথা কোৱা নাই। মই মোৰ লুৰা উভিৰ লগত ৰিয়াৰ বিয়া হোৱাটো বিচাৰিছো যাতে আমাৰ দুয়ো ঘৰৰ সম্পৰ্কটো জীয়াই থাকে। মই আকৌ এবাৰ মোৰ ডাঙৰ লুৰাৰ বাবে আপোনালোকৰ লগত থকা সম্পৰ্কটো শেষ কৰিব নোৱাৰো। পাৰে যদি ইয়াত সন্মতি দিয়ক, এয়া আপোনাৰ ওচৰত মোৰ কাটৰ অনুৰোধ। হেৰি, আপুনি অকণমান ধৈৰ্য ধৰকচোন। যিটো সম্ভৱ নহয় সেইটো কথা পাতি জানো কিবা লাভ আছে? তুমি মনে মনে থাকা, আজি এই অবস্থাৰ বাবে তোমালোক সকলোৱে জগৰীয়া। মই আমাৰ দুটা পৰিয়াল উদ্ধাৰ কৰিব বিচাৰিছো। হ'ব বৰুৱা, মোক এনেকুৱা উদ্ধাৰ নালাগে। আপোনালোক নহলেও আমি জীয়াই থাকিব পাৰিম। আপোনাৰ চকু পানী দেখি যদি মই এইখন বিয়াত সন্মতি দিওঁ তেনেহলে মই মোৰ ৰিয়াৰ জীৱনটো ধ্বংস কৰা হ'ব, আৰু সেইটো মই কেতিয়াও কৰিব নোৱাৰো। ৰিয়া, আমি আৰু ইয়াত এখন টেকু থকাটো সম্ভৱ নহয়। বলা। ৰবা মা, আংকল, ইমান সময়ৰ পৰা মই আপোনাৰ কথাখিনি শুনিহে আছিলো। কি উত্তৰ দিম মই একো ভাবি পোৱা নাই। ইয়াত ভাবিবলৈ কি আছে ৰিয়া? বৰুৱাই অভি আৰু তোমাৰ বিয়া পাতিব খুজিছে, কারণ এখেত বলিয়া হয়েছে। কিন্তু তুমি আর মতো বলিয়া হওয়া নাই যে এইখন বিয়াত আমি সন্মতি দিম। মা, মোর অভির লগত বিয়াত বহার কোনো আপত্তি নাই। কি ভাবনারে কোথালি উঠানো